এই পিছপৰা অঞ্চলত আমি বছৰি এই বিহুভাগ পাতি আহিছোঁ আৰু পৰম্পৰাগত পাতি আহি আজি এইবাৰো এই বিহুভাগ আমি যোৱা এক বহাগত ইয়াতে পতাকা উত্তোলন কৰি ধৰ্মীয় ৰীতি নীতিৰে প্ৰতি ঘৰ গৃহস্থিত আমি হুঁচৰি গাই আজি ছয় বহাগ জেং বিহু প্ৰতিযোগিতা পাতিছোঁ। আজি আমাৰ কাৰণে গৌৰৱৰ বিষয়, এটা আনন্দৰ দিন। ইয়াত 20ৰো অধিক জেং বিহু দলে অংশগ্ৰহণ কৰিছে, ভাল লাগিছে। এটা সময়ত এই জেং বিহু নাইকিয়া হৈ গৈছিল, বৰ্তমান গাঁৱৰ যি বোৱাৰীসকলে, প্ৰতিখন গাঁৱৰে বোৱাৰীসকলে জেং বিহুৰ প্ৰতি যি আকৃষ্ট হৈছে, সেয়ে সকলো নিজৰ ঘৰ এৰি জেং বিহুত এই ওলাই আহি তেখেতসকলে এই জেং বিহু যি সংস্কৃতি জীয়াই ৰখাৰ চেষ্টা কৰিছে, সেয়ে আমি তেখেতসকলকো ধন্যবাদ জনাইছোঁ। আমাৰ ইয়াত প্ৰায় 20টা দলে অংশগ্ৰহণ কৰিছে বৰ্তমানলৈকে, আৰু দল আহি আছে। দেৱী পাৰ্বতী তোমালৈ জনাই যাও সেৱা, পূবে পশ্চিমে উত্তৰে দক্ষিণে হৈ আমাক পুকৰিবা দয়া।
Hello. I'm here. I'm here. I'm here.